হয়, ভোগালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু সমগ্ৰ ৰাজ্যৰ লগতে গোলাঘাটৰ বিভিন্ন প্ৰান্তত ভোগালীৰ আয়োজন চলিছে আৰু ইতিমধ্যে ভেলাঘৰ নিৰ্মাণত ব্যস্ত হৈ পৰিছে বিভিন্নজন লোক। গোলাঘাটৰ প্ৰতিখন গাঁৱতে এতিয়া কেৱল ভোগালীৰ আনন্দ, কোভিডৰ SOP নিৰ্দেশনা জাৰি কৰিছে ৰাজ্য চৰকাৰে, তাৰ মাজতে কোভিডৰ সৃষ্ট পৰিৱেশৰ মাজতে আচলতে প্ৰতিজন লোকেই, অসমীয়া প্ৰতিজন লোকেই ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোলাঘাটৰ যি বচাগাঁও, বচাগাঁৱত উপস্থিত আছোঁ। আৰু বচাগাঁওবাসীয়ে আচলতে বিগত দিনসমূহৰ দৰে এইবাৰো ভোগালীৰ আয়োজন কৰিছে আৰু ভোগালীৰ আয়োজন কৰাৰ সমান্তৰালকৈ আচলতে তেওঁলোকে সুন্দৰভাৱে ভেলাঘৰ নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে। আৰু যি এটা কথা ক'ব লাগিব, যিহেতু মাত্ৰ কিছুদিনৰ পূৰ্বে আচলতে যি নিমাতীঘাটত এক শোকাবহ ফেৰি দুৰ্ঘটনা সংঘটিত হৈছিল, মা কমলা ফেৰী যিখন, সেইখন শোকাবহ দুৰ্ঘটনা হৈছিলে আৰু তাতে কেইবাজনো আচলতে প্ৰাণ হেৰুৱাইছিলে, বহুজন আহত হৈছিলে। আৰু সেই মা কমলা ফেৰীৰ এক তেওঁলোকে নিৰ্মাণ কৰিছে, মা কমলা ফেৰীৰ দৰে আচলতে এই ভেলাঘৰ নিৰ্মাণ কৰিছে। আৰু ইয়াতে আচলতে তেওঁলোকে এটা সজাগতা সৃষ্টিৰ বাবে এই মা কমলা ফেৰীৰ আৰ্হি তেনেদৰে ভেলাঘৰ নিৰ্মাণ কৰিছে, কিয়নো যাতে সকলো লোক আচলতে ফেৰীৰে যাত্ৰা কৰিলে কেনেদৰে সাৱধানতা অৱলম্বন কৰিব লাগে তাৰ আচলতে ইয়াতে সকলো নীতি নিৰ্দেশনা তেওঁলোকে দেখুৱাব, এই ভেলাঘৰৰ মাজত দেখুৱাব। আমি কথা পাতিবলৈ অকণমান চেষ্টা কৰিম, দাদা অকণমান আগলৈ আহিব, যিহেতু আপোনালোকে ভেলাঘৰ সুন্দৰভাৱে আজি এই বহুদিন ধৰি এনেদৰে আপোনালোকে গাঁৱৰ যুৱকসকলে লাগি বনাই আছে, কি আৰ্হিত বনাইছে বা কি কি থাকিব ইয়াতে? হয়, প্ৰথমে মই নিউজ প্লাছলৈ ধন্যবাদ জনাইছোঁ আপোনালোকৰ অহাৰ বাবে। আমি এবাৰ ভোগালী উৎসৱক সমূহীয়াভাৱে উদযাপন কৰিম বুলি ভাবিছোঁ, সমূহ ৰাইজ মিলি, এডোখৰতে যুৱক মহিলা সকলো মিলি পেলাই। আমি এই নিমাতীঘাটত যিটো দুৰ্ঘটনা ঘটিছিলে, আকস্মিক দুৰ্ঘটনা, সেই দুৰ্ঘটনাটো যাতে তেনেকুৱা দুৰ্ঘটনা আৰু নঘটক, তেনেকুৱা এটা আৰ্হি লৈ পেলাই সেই ফেৰীখনৰ মা কমলা যি ফেৰীখন দুৰ্ঘটনা ঘটিছিলে, সেই ফেৰীখনৰ আৰ্হিয়ে আমি ভেলাঘৰ নিৰ্মাণ কৰিছোঁ। আৰু লগতে আমাৰ যি ইয়াত মানে হাতী মানুহৰ সংঘাত ঘটিছিলে, যোৱা বছৰৰ পৰা আমাৰ এই অঞ্চললৈ হাতীও আহিবলৈ লৈছে, আগতে অহা নাছিলে বাৰু, বিভিন্ন কাৰণত বনাঞ্চলবিলাক মানুহে দখল কৰি তেওঁলোকে বাগান বা বেলেগ ধৰণৰ ব্যৱসায় আৰ্হিলৈ লৈ লৈছে। দৃশ্য দেখুৱাম, সেই দৃশ্য আমি দেখুৱাম, কিন্তু মা কমলা ফেৰীৰ এই যি আৰ্হিত আপোনালোকে নিৰ্মাণ কৰিছে, ইয়াতে ধৰক মানুহ ফেৰীত অহা যোৱা কৰিলে কি কি এই তেওঁলোকে সমস্যাৰ সন্মুখীন হয় বা কি কি ধৰণৰ সাৱধানতা অৱলম্বন কৰিব লগা হয়, সকলোখিনি ইয়াতে আপোনালোকে দেখুৱাবলৈ চেষ্টা কৰিব। প্ৰথমতে আমি ইয়াত ফেৰীখন ভাল ধৰণে বনাইছোঁ, তাৰপিছত আমি কেনেকৈ মানে জাহাজত উঠিলে নিজৰ সুৰক্ষা কৱচটো আগত চিন্তা কৰি ল'ব লাগে, সেই কথাটো আমি দেখুৱাম আগন্তুক দিনত। আৰু বিভিন্ন ধৰণৰ কোভিড প্ৰট'কলৰ কথাবিলাকো আমি ইয়াত দেখুৱাম। ফেৰীত উঠাৰ আগত বা তেওঁলোকৰ যিখিনি বিষয়ববীয়া থাকে বা চৰকাৰী যিখিনি প্ৰশাসনিক বিষয়া থাকে, তেওঁলোকেও যে সুচাৰুৰূপে কামবিলাক চাব লাগে, মানুহৰ জীৱনক লৈ যে খেলিব নালাগে, সেই বাৰ্তাটো আমি ভাল ধৰণে প্ৰেৰণ কৰিম। হয়, নিশ্চিতভাৱে আচলতে সুন্দৰভাৱে আচলতে সেই বাৰ্তা দিব বিচাৰিছে, সুন্দৰ বাৰ্তা দিব বিচাৰিছে মা কমলা ফেৰী আৰ্হিত এখন সুন্দৰ ভেলাঘৰ নিৰ্মাণ কৰিছে গোলাঘাটৰ বচাগাঁৱৰ যুৱক যুৱতীসকল, গাঁৱৰ ৰাইজ একত্ৰিত হৈছে আৰু গাঁৱৰ মহিলাসকলেও দেখিছে যে এনেদৰে ওলাই আহিছে মাজত মাত্ৰ কেইটামান দিন ভোগালী বিহুলৈ আৰু যুৱকসকল আচলতে ব্যস্ত হৈ পৰিছে। আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আৰু কিছু কথা আমি পাতিবলৈ আমি চেষ্টা কৰিম। ইয়াৰে যিসকল মহিলা আছে আমি তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম, কণমানিসকল ওলাই আহিছে, সকলোৱে আচলতে কোভিড প্ৰট'কল মানি, যিহেতু কালি চৰকাৰে, ৰাজ্য চৰকাৰে যি SOP জাৰি কৰিছে আৰু SOP জাৰি কৰাৰ পাছত সকলোকে মাস্ক পিন্ধাৰ বাবে নিৰ্দেশনা জাৰি কৰিছে, তাৰপাছতো সকলো আচলতে গ্ৰাম্যাঞ্চলতো ইয়াৰ প্ৰভাৱ পৰিছে, গ্ৰাম্যাঞ্চলবাসীও আচলতে সজাগ সচেতন হৈছে কোভিড প্ৰট'কল মানি আপোনালোকে এইবাৰ বিহু উদযাপন কৰিব, কেনেধৰণে উদযাপন কৰিব আৰু কি ক'ব? আমি এবাৰ গোটেই অঞ্চল জুৰি এই চুবুৰীটোত আমাৰ প্ৰায় 70-80 ঘৰ মানে লোক আছে, আমি সকলোৱে মিলি এবাৰ ভোগালী উদযাপন কৰিবলৈ লৈছোঁ, কাৰণ এই আজি দুবছৰে কৰোণা মহামাৰীৰ পৰা যি আমি
মানে করোনা মহামারীর ফলত আমি যেখিনি মানে উপভোগ আনন্দ উপভোগ কৰিব পৰা নাছিল এবার ভাবিছিল ভালকে আৰু অলপ কৰিম কিন্তু এতিয়া আকৌ সরকারে যি মানে এসওপি মানে জারি করলে তার সমান্তরালকে আমি সকলোৱে মিলি কোভিড মানে প্রতিকূল মানি সকলোৱে মাস্ক ব্যবহার করে আর যেহেতু দশটা বজালেকে ভেলাঘরের পৰা আঁতৰি যাবলৈ কৈছে দশটা বজার ভিতর সকলো হেৰি অনুষ্ঠান মানে সামৰিবলৈ কৈছে সেইকাৰণে আমি সকলোৱে মিলি আৰু আমাৰ ইয়াত সকলো প্ৰায় পিছবেলা তিনিটামান বজাৰ সকলো মহিলা আমি গোট খাই ইয়াতে কাম কাজ চলাওঁ আজি প্ৰায় আগবেলাও হৈছিলে কাম আমি ঘৰলৈ গৈছিলোঁহে তাৰপিছত আপোনালোকে চৰকাৰ নীতি নিৰ্দেশনা মানে এইবাৰ ভেলাঘৰ হয় হয় এইবাৰ চৰকাৰ যি নীতি নিৰ্দেশনা সকলো মানি আচলতে এনেদৰে কোভিড প্ৰটকল মানি এইবাৰ বাপতি আহোন যি ভোগালী বিহু উদযাপন কৰিব ভোগৰ উৎসৱ আচলতে ভোগালী বিহু প্ৰতিঘৰ অসমীয়াই পাতে আৰু কিয়নো অনুষ্ঠিত কৰে আৰু এইবাৰো আচলতে প্ৰতিগৰাকী অসমীয়াই এনেদৰে কোভিড প্ৰটকল মানি এই ভোগালীৰ আয়োজন চলিছে প্ৰতিখন গাঁৱতে চলিছে গোলাঘাটৰ প্ৰতিখন গাঁও প্ৰতিঘৰ অসমীয়াৰ লোকৰ মাজত এতিয়া বিহুৰ আনন্দ উল্লাস দেখা গৈছে আৰু সমান্তৰালভাৱে ভেলাঘৰ নিৰ্মাণৰ প্ৰস্তুতি এই কাম ব্যাপক হাৰত চলিছে প্ৰতিটো প্ৰান্তত এনেদৰে দেখা গৈছে আটকধুনীয়া বিভিন্নজনে আটকধুনীয়া ভেলাঘৰ মেজি নিৰ্মাণত ব্যস্ত হৈ পৰিছে গাঁৱৰ জীয়ৰী বোৱাৰী ডেকা গাভৰু সকলো।